নমস্কাৰ প্ৰিয় দৰ্শক মই পাঠ বৰা ইজৰাইল আৰু হামাছৰ যুদ্ধৰ প্ৰতিটো খবৰ আপোনালোকক দি আছো আৰু আজিৰ দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ আপডেট লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ প্ৰথমটো আপডেট হৈছে এক চুক্তি স্বাক্ষৰ কৰাৰ দিশত আগবাঢ়িছে ইজৰাইল হামাছ আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰ চুক্তিৰ যিসমূহ চৰ্ত সেইসমূহ চৰ্ত ইতিমধ্যে চূড়ান্ত হোৱা বুলি ৱাশ্বিংটন পোষ্টৰ এটা বাতৰিত প্ৰকাশ পাইছে মাৰ্কিন প্ৰশাসনৰ উদ্ধৃতি দি সেই বাতৰিটো ৱাশ্বিংটন পোষ্টে প্ৰকাশ কৰিছে চৰ্তকেইটা হৈছে পাঁচ দিনৰ কাৰণে যুদ্ধ বন্ধ হৈ থাকিব ইয়াত যুদ্ধবিৰতি নহয় বাতৰি কাকতখনে খবৰ বিচাৰিছে ইয়াৰ হিউমেনিটেৰিয়ান পজ পাঁচ দিনৰ কাৰণে আৰু পাঁচ দিনৰ কাৰণে যুদ্ধ বন্ধ কৰি ৰখাৰ কাৰণে হামাছে কৰিব লাগিব যি 230 বা 240 লোকক বন্দী কৰি ইজৰাইলৰ পৰা তেওঁলোকে লৈ গৈছিল অক্টোবৰৰ 7 তাৰিখে আকস্মিক আক্ৰমণৰ পিছত হামাছে যি আকস্মিক আক্ৰমণ কৰিছিল সেই অভিশপ্ত শনিবাৰটোত আক্ৰমণ কৰাৰ পিছত যি বন্দীসকলক লৈ গৈছিল সেইসকলক মুকলি কৰি দিব লাগিব এই চৰ্ত ইজৰাইলৰ আৰু এই পাঁচ দিনত মাৰ্কিন যুক্তৰাষ্ট্ৰই দিয়া চৰ্তটো হৈছে ইজৰাইলক এই পাঁচ দিনৰ ভিতৰত যিসমূহ সাহায্য মানৱীয় সাহায্যৰ প্ৰয়োজন হ'ব যুদ্ধত আবদ্ধ হৈ থকা লোকসকলৰ কাৰণে সেই মানৱীয় সাহায্য গাজা ষ্ট্ৰীপলৈ প্ৰেৰণ কৰাত সহায় কৰিব লাগিব ইজৰাইলে আৰু এই চুক্তিবোৰ এক প্ৰকাৰ তিনিওটা পক্ষই মানি লোৱাৰ পিছত চুক্তি স্বাক্ষৰ হোৱাৰ দিশত এক প্ৰকাৰ আগবঢ়া বুলি এই মুহূৰ্তত ক'ব পৰা যায় আৰু আজি কিছুদিন ধৰি যি যুদ্ধৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল উত্তৰ গাজা চহৰৰ এখন চিকিৎসালয়খনৰ নাম হৈছে আল চাইফা চিকিৎসালয় এই চিকিৎসালয়খনকে মুখ্য কাৰ্যালয় হিচাপে ব্যৱহাৰ কৰিছিল হামাছে বুলি ক'ব বিচাৰে কোনে ইজৰাইলে ক'ব বিচাৰে যাৰ পৰিপ্ৰেক্ষিতত এই চিকিৎসালয়খনক ইজৰাইলে উপৰ্যুপৰি আক্ৰমণ কৰিছিল এতিয়া WHO এই ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে যিখন এই চিকিৎসালয়খনৰ সৈতে যোগাযোগ স্থাপন কৰি আহিছিল সাহায্য দি আহিছিল বিগত সময়তো যুদ্ধৰ সময়ছোৱাতো তেওঁলোকে যিমান পাৰে যোগাযোগ স্থাপন কৰিছিল WHOৰ মতে এই চিকিৎসালয়খন এতিয়া ডেথ জ'নত পৰিৱৰ্তন হৈছে হস্পিটেলখন এতিয়া মৃত্যু উপত্যকাত পৰিৱৰ্তন হৈছে পৰ্যবেক্ষিত হৈছে হস্পিটেলখনৰ যিসকল লোক আবদ্ধ হৈছিল চিকিৎসাকৰ্মী চিকিৎসক বা চিকিৎসা সেৱা গ্ৰহণ কৰি থকা লোকসকল নৱজাতক বা আন শিশুসকল মহিলাসকল তেওঁলোকক ইভাকুৱেট কৰা তাৰ পৰা আঁতৰাই অনাৰ প্ৰচেষ্টা হাতত লোৱা হৈছে আৰু এই যি আঁতৰাই লৈ যোৱা নিৰাপদ স্থানলৈ চিকিৎসালয়খনৰ পৰা আঁতৰাই লৈ যোৱাৰ যি প্ৰক্ৰিয়া হাতত প্ৰচেষ্টা হাতত লোৱা হৈছে এই প্ৰচেষ্টাৰ অংশবিশেষ হৈ পৰিছে 32টা চিকিৎসা সেৱা গ্ৰহণ কৰি থকা শিশু অৰ্থাৎ সেই শিশুকেইটাই চিকিৎসা সেৱা গ্ৰহণ কৰি আছিল অবুধ শিশু যুদ্ধৰ বিষয়ে একো নাজানে কিন্তু এই যি যুদ্ধ হামাছ আৰু ইজৰাইলৰ মাজত আৰম্ভ হ'ল আৰু চিকিৎসালয়খন এই যুদ্ধৰ কেন্দ্ৰবিন্দু হ'ল ইয়াৰ পৰিপ্ৰেক্ষিতত তেওঁলোকেও সেই হস্পিটেল এনেধৰণৰ জটিল চিকিৎসা সেৱা চলি থকাৰ মাজতে ত্যাগ কৰিবলগীয়া হৈছে প্ৰায় 300 লোক হস্পিটেলত উপস্থিত আছিল তেওঁলোকক এজন এজনকৈ আঁতৰোৱাৰ পঠোৱাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে বহু লোকৰ মৃত্যু হোৱাৰ হস্পিটেলখনত কিমান বহু লোকৰ মৃত্যু হোৱাৰ খবৰ আমি ইতিমধ্যে জনাইছোঁ ইজৰাইলে বিভিন্ন সময়ত দাবী কৰি আছে এই হস্পিটেলখন শিবিৰ আছিলে মুখ্য এটা শিবিৰ আছিলে এক প্ৰকাৰ মুখ্য কাৰ্যালয় আছিল হামাছৰ আৰু তেওঁলোকে প্ৰমাণো দিছে হামাছৰ ইউনিফৰ্ম তেওঁলোকে উদ্ধাৰ কৰিছে হস্পিটেলৰ পৰা MRI ৰুমৰ পৰা অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰিছে গতিকে ইজৰাইল তেওঁলোকৰ কথাত অটল এই যি চিকিৎসালয়খন যে হামাছে ব্যৱহাৰ কৰিছে এই কথাত তেওঁলোক অটল আৰু বিশ্ববাসীৰ সন্মুখত বিভিন্ন মাধ্যমৰ যোগেদি তেওঁলোকে প্ৰমাণো দাঙি ধৰিছে চুক্তি হৈ গ'ল মৃতকৰ সংখ্যা বৃদ্ধি হৈ আছে এতিয়ালৈকে 12,000 লোকৰ মৃত্যু হৈছে 2,700 লোক 2,700 লোক এতিয়াও মিচিং হৈ আছে তেওঁলোকৰ যি অৱস্থিতি সেই অৱস্থিতি গম পোৱা হোৱা নাই নিৰুদ্দেশ হৈ আছে বিশেষকৈ আক্ৰমণৰ পিছত যি এক ধ্বংসস্তূপৰ সৃষ্টি হৈছিল সেই ধ্বংসস্তূপৰ তলত সেইসকল লোক আবদ্ধ হৈ থকাৰ সম্ভাৱনা বা আশংকা প্ৰকট কৰা হৈছে তেওঁলোক এতিয়াও মিচিং আৰু যি চুক্তিৰ কথা কৈ আছিলোঁ এই চুক্তিৰ সময়ছোৱাত সাহাৰ্য প্ৰদান কৰা হ'ব এই সাহাৰ্য প্ৰদানৰ গোটেই প্ৰক্ৰিয়াটোক মাৰ্কিন যুক্তৰাষ্ট্ৰই আন এটা চুক্তি দিছে এৰিয়েল ছাৰ্ভেলেঞ্চ আকাশৰ পৰা যি বিমানযোগে এই যি সাহাৰ্য প্ৰদান কৰা প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াক নিৰীক্ষণ কৰা হ'ব মনিটৰ কৰা হ'ব এই চুক্তি মাৰ্কিন যুক্তৰাষ্ট্ৰৰ এই চুক্তি দুটা পক্ষ মানি লোৱাৰ খবৰ আমাৰ হাতত আহি পৰিছেহি গতিকে এই মুহূৰ্তৰ খবৰ যুদ্ধ কৈ আছোঁ যুদ্ধ চলিয়ে আছে নুছৰিয়াত ৰিফিউজি কেম্পৰ কথা বিগত সময়তো কৈছিলোঁ উত্তৰ গাজাৰ এটা আশ্ৰয় শিবিৰ এই আশ্ৰয় শিবিৰত যুদ্ধত আবদ্ধ হোৱা লোকসকলে আশ্ৰয় লৈ আছিল এই আশ্ৰয় শিবিৰটোত পূৰ্বতেও আক্ৰমণ কৰা হৈছিল পুনৰ আক্ৰমণ কৰা হ'ল এই আক্ৰমণত 31 পেলেষ্টাইনী গাজাৰ স্থানীয় নিবাসীৰ মৃত্যু হৈছে এই মৃত্যুৰ
এই মৃত্যুত এই যে 31 জন লোক মৃত্যু হল তারে দুজন সাংবাদিক বিগত সময়তো সাংবাদিকৰ মৃত্যু হৈছিল আৰু এতিয়াও দুজন সাংবাদিকৰ মৃত্যু হৈছে আৰু দুখন স্কুল ৰাষ্ট্ৰসংঘৰ দ্বাৰা পৰিচালিত উত্তৰ গাজাৰ দুখন স্কুলত আকাশমাৰ্গৰ পৰা বোমা বৰ্ষণ কৰা হৈছিল আৰু এই স্কুল কেইখনতো প্ৰায় 24 ৰ পৰা 30 জন লোকৰ মৃত্যু হোৱাৰ বাতৰি আহি পৰিছে এই স্কুলসমূহত দুটা কথা হ'ব পাৰে হামাছে স্কুলসমূহক খিবিয়লৈ ৰূপান্তৰ কৰিব পাৰে নতুবা যিসকল লোক আবদ্ধ হৈ পৰিছিল বৰ্তমানে উত্তৰ গাজাৰ আবদ্ধ হৈ আছে যদিও বহু লোক স্থানান্তৰ হ'ল দক্ষিণ গাজালৈ কিন্তু এতিয়া উত্তৰ গাজাত বহু লোক আবদ্ধ হৈ থকা খবৰ আমাৰ হাতত আহি থাকে গতিকে এই স্কুলসমূহত হয়তো হামাছৰ সদস্য আত্মগোপন কৰি আছিল নতুবা নিৰপৰাধী লোকে আত্মগোপন কৰি আছিলে আৰু যিহেতু কেৱল আলছাইফা হস্পিটেলেই নহয় বিভিন্ন হস্পিটেল বা মছজিদ বা স্কুলসমূহক শিবিৰলৈ ৰূপান্তৰ কৰাৰ কৰিছে বুলি হামাছে শিবিৰলৈ ৰূপান্তৰ কৰিছে বুলি ইজৰাইলে ক'ব খোজে ইয়াৰ পৰিপ্ৰেক্ষিততে প্ৰিচাইজ আক্ৰমণৰ যোগেদি এই স্কুলেই হওক মছজিদেই হওক চিকিৎসালয়সমূহ হওক সেইসমূহক লক্ষ্য কৰি লৈছে ইজৰাইলে ইজৰাইল লক্ষ্য কৰি লোৱাৰ পিছতে সেইসমূহক আকাশমাৰ্গেৰে ভূমাৰ্গেৰে আক্ৰমণ কৰা হৈছে আৰু সেইসমূহ ধ্বংস কৰি দিয়া হৈছে আৰু এই ধ্বংসকাৰ্যত বহু নিৰপৰাধী লোকৰ মৃত্যু হোৱাটো নিশ্চিত শুক্ৰবাৰ নিশা প্ৰথমখন যি ইন্ধনৰ ট্ৰাক সেই ট্ৰাকখন গাজা ষ্ট্ৰীপ পালেগৈ সেই ট্ৰাকত যিসমূহ ইন্ধন যিমান পৰিমাণৰ ইন্ধন গৈছে সিমান পৰিমাণৰ ইন্ধন পৰ্যাপ্ত নহয় আৰু ইন্ধনৰ প্ৰয়োজন হ'ব খাদ্য সামগ্ৰী আৰু প্ৰয়োজন হ'ব চেগা চুৰুকাকৈ কিছু লোক ইজিপ্তৰ সীমান্তয়েদি গাজা ত্যাগ কৰিবলৈ কিছু লোক সক্ষম হৈছে কিন্তু সেয়া তেনেই নগণ্য যিসকল লোকৰ অন্য দেশৰো পাছপোৰ্ট আছে তেওঁলোকক অগ্ৰাধিকাৰ দিয়া হৈছে ইজিপ্তে তেওঁলোকক অগ্ৰাধিকাৰ দি তেওঁলোকক গাজা সীমান্তয়েদি উদ্ধাৰ কৰাৰ চেষ্টা ইজিপ্ত সীমান্তয়েদি উদ্ধাৰ কৰাৰ চেষ্টা চলাইছে আৰু এই চেষ্টাৰ অংশবিশেষ হিচাপে এগৰাকী ভাৰতীয় মহিলাও উদ্ধাৰ হৈ ইজিপ্তত প্ৰৱেশ কৰিছিল সেই বাতৰি আপোনালোকক জনাইছিলোঁ গতিকে সেইধৰণে যুদ্ধ চলি আছে আৰু যুদ্ধ যদিহে 5 দিনৰ কাৰণে বন্ধ হয় কিছু সকাহ পাব গাজাৰ নিৰপৰাধী লোকসকলৰ এটলিষ্ট সেইসকল লোক নিৰাপদ স্থানলৈ স্থানান্তৰ লোকক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰিব পৰা যাব বা তেওঁলোক নিজে নিৰাপদ স্থানলৈ যোৱাৰ এক অৱকাশ পাব কিন্তু মাত্ৰ 5 দিন 5 দিনৰ ভিতৰত যদিহে চুক্তি স্বাক্ষৰ হয় হামাছে সেই বন্দী লোকসকলক ঘূৰাই দিব লাগিব যুদ্ধ অক্টোবৰৰ 7 তাৰিখৰ পৰা আৰম্ভ হৈছিল আজি নৱেম্বৰৰ 19 তাৰিখ সেই বন্দীসকল কি অৱস্থাত আছে জীৱিত অৱস্থাত আছেনে মৃত্যু হৈছে তেওঁলোকৰ বা তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থা কেনেকুৱা কি পৰিস্থিতিত আছে সেই কথা কোনেও নাজানে হামাছে আনুষ্ঠানিকভাৱে সেই কথা ঘোষণা কৰা নাই হামাছে তেওঁলোকক ক'ত ৰাখিছে পৃথকে পৃথকে ৰাখিছে একেলগে ৰাখিছে এই তথ্য কাৰো হাতত নাই আৰু যদিহে হামাছে এইসকল লোকৰ ওপৰতো নিৰ্যাতন চলাইছে এইসকল লোককো হত্যা কৰিছে তেতিয়া যেতিয়া এই চুক্তি স্বাক্ষৰ হোৱাৰ পিছত এই প্ৰক্ৰিয়া যেতিয়া আগবাঢ়িব তেতিয়া জুডুঙাৰ মেকুৰী ওলাই পৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু হামাছে যদি বন্দী লোকসকলক অকথ্য নিৰ্যাতন চলাইছে আৰু হামাছে যদি তেওঁলোকক হত্যা কৰিছে তেতিয়া কিন্তু যুদ্ধ এই চুক্তিৰ পিছত যুদ্ধ খাম নাকাটি যুদ্ধ আৰু তীব্ৰতৰ হোৱাৰহে সম্ভাৱনা আছে আৰু সেইকাৰণে আমি কৈছোঁ মৃত্যু উপত্যকাত শান্তিৰ মৰিচিকা মৃত্যু উপত্যকালৈ ৰূপান্তৰটো হ'লেই গাজা আৰু এই যি চুক্তি স্বাক্ষৰ কৰাৰ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ হস্তক্ষেপত চুক্তি স্বাক্ষৰ কৰাৰ এক প্ৰক্ৰিয়া আৰম্ভ হৈছে চুক্তি স্বাক্ষৰ কৰাৰ পিছত কিন্তু জুলুঙাৰ মেকুৰী ওলাই আহিব পাৰে তথাপিও সেইসকল লোক যদি জীৱিত হৈ আছে বন্দী লোকসকল তেওঁলোক মুকলি আকাশৰ তললৈ অহাটো সেয়া তেওঁলোকৰ অধিকাৰ শীঘ্ৰে তেওঁলোক মুকলি আকাশৰ তললৈ আহিব লাগে কিন্তু হামাছে যদিহে চুক্তি স্বাক্ষৰ কৰে প্ৰতিশ্ৰুতি দিয়ে সেইসকল লোকক মুকলি আকাশৰ তললৈ লৈ আহিব বা ইজৰাইলক গতাই দিব তেওঁলোকে নিজৰ প্ৰতিশ্ৰুতি কিমান পালন কৰে সেয়াও লক্ষণীয় হ'ব প্ৰিয় দৰ্শক আজিৰ দিনটোত এই বাতৰিটোৱে শিৰোনাম দখল কৰিছিল সেইকাৰণে আমি অৱকাশ পালোঁ বিশ্লেষণৰ আপোনালোকৰ কিবা মন্তব্য থাকিলে সেই মন্তব্য কৰিব পাৰিব আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হৈ থাকিব প্ৰতিটো খবৰৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ